নমস্কাৰ। আজি এটা ভিডিঅ' আপলোড কৰিছিলোঁ, কিন্তু ভিডিঅ'টোত ইমান বেছি জিলিৰ মাতৰ কাৰণে চাগে বহুতে ভালকৈ কবিতাবোৰ শুনিবলৈ পোৱা নাই। বহুত জিলিৰ মাত আছিলে আৰু মোৰ বন্ধু ভৱেশ কলিতাই ভিডিঅ'টো কৰিছিলে বৰ ধুনীয়াকৈ, কিন্তু যিহেতু শব্দবিলাক বৰ বেছি ভালকৈ নুশুনিলে, গতিকে আকৌ এবাৰ মই ভাবিছোঁ কবিতা কেইটামান পাঠ কৰি দিওঁ। আৰু লগতে মই মোৰ খুব প্ৰিয় বন্ধু ভাতৃ গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাক্তন আলোচনী সম্পাদক দীপজ্যোতি লহকৰৰ পৰম পূজ্য পিতৃ শৰৎ লহকৰৰ আজি দেহাৱসান ঘটিলে। তেখেতৰ লগত যোৱা আমাৰ 20 বছৰ খুব সুমধুৰ সম্পৰ্ক আছিলে। খুব আমি আড্ডা মাৰিছিলোঁ বন্ধুৰ নিচিনাকৈ, যদিও তেখেত যথেষ্ট বয়োজ্যেষ্ঠ ব্যক্তি আছিলে। আৰু হঠাৎ তেখেতে কিডনী সংক্ৰান্তীয় বেমাৰত ভুগিলে আৰু দিল্লীত তেখেতৰ মৃত্যু ঘটিল আজি। গতিকে তেখেতলৈকে শৰৎ লহকৰ খুৰা, আপুনি আমাক এৰি গ'ল। খুব মৰ্মান্তিক আচলতে সময় এইখিনি, আৰু আপুনি খুব কবিতা ভাল পাইছিলে, আৰু এই আড্ডাবিলাকত কবিতা, সাহিত্য, ৰাজনীতি বিভিন্ন কথা ওলাইছিলে, আৰু আপুনি নিজে এগৰাকী জাতীয়তাবাদী শিবিৰৰ ব্যক্তি আছিলে, অগপৰ লগত জড়িত আছিলে। গতিকে আপোনাৰ চিৰশান্তি কামনা কৰিছোঁ। য'তেই আছে কুশলে থাকক আৰু আমাক আশীৰ্বাদ দি যাওক। ছোৱালীজনী গাঁও এৰি গ'লগৈ, ভালেই কৰিলে তাই। ছোৱালীজনী গাঁও এৰি গ'লগৈ, ভালেই কৰিলে তাই। ছোৱালীজনী গাঁও এৰি গ'লগৈ, ভালেই কৰিলে তাই। ছোৱালীজনী গাঁও এৰি গ'লগৈ, গাঁৱৰ সতেনো আছিল কি তাইৰ সম্পৰ্ক। আঘোণ আহিলে সোণালী ধাননিক লৈ তাইৰ নাছিল উৎসাহ, নাছিল শৰতৰ মেঘ ধবল আকাশক লৈ কোনো প্ৰাৰ্থনা। শীতৰ প্ৰতি নাছিল তাইৰ উষ্ণ বাসনা ৰাতিৰ জুইৰ সতে, চুৱেটাৰ গোঠাৰ নাছিল তাইৰ অনুশীলন। ভোগালীত তাই নাখাইছিল পেট পুৰাই, স্বাস্থ্য ৰক্ষা আহাৰ নিয়ন্ত্ৰণ। আধুনিক দিন যাপন, ভোগালীত তাই নাখাইছিল পেট পুৰাই, স্বাস্থ্য ৰক্ষা আহাৰ নিয়ন্ত্ৰণ, আধুনিক দিন যাপন। বসন্তৰ প্ৰতি তাইৰ কোনো অপেক্ষা নাছিল, বসন্তৰ প্ৰতি তাইৰ কোনো অপেক্ষা নাছিল। তাই সেউজীয়া পাতবোৰক গছৰ পোছাক বুলি ভাবিছিল। ইমান পোছাক এজনী ছোৱালীয়ে কিদৰে পিন্ধিব পাৰে, ভাবি ভাবি তাই হতাশ হৈ পৰিছিল। কিয়নো তাই পিন্ধিছিল চুটি পোছাক, তাইৰ পোছাকত আছিল বহু অপ্ৰয়োজনীয় ফুটা, তাইৰ পোছাকত আছিল বহু অপ্ৰয়োজনীয় ফুটা। ফুটাবোৰেৰে কেনেদৰে পুৰুষৰ দৃষ্টিৰ সমদল তাইৰ শৰীৰলৈ সোমাই গৈছিল তাই জানিছিল। ফুটাবোৰেৰে কেনেদৰে পুৰুষৰ দৃষ্টিৰ সমদল তাইৰ শৰীৰলৈ সোমাই গৈছিল তাই জানিছিল। তাই বৰষুণ বেয়া পাইছিল, যি বৰষুণ প্ৰেমৰ আন নাম। কিয়নো তাইৰ পোছাকযোৰ বৰষুণত তিতিলে তাইৰ ভীষণ খং উঠিছিল ডাৱৰৰ প্ৰতি। তাই বেয়া পাইছিল প্ৰখৰ ৰ'দ, কাৰণ ৰ'দ মানে ছাতি, ছাতিয়েই ঢাকি ধৰে তাইৰ সৌন্দৰ্য দেহ মাটিৰ। তাই গাঁৱৰ সকলো উৎসৱতে অনুপস্থিত আছিল। সেই ছোৱালীজনী গাঁও এৰি গুচি গৈছে, কোনে বেয়া পাব। ছোৱালীজনী আজিকালি হাৰিয়ানাত থাকে। মুখত তাইৰ গাঁৱৰ বোকা যেন প্ৰসাধন, শৰীৰত উজ্জ্বল ৰঙীন পোছাক, কিমান যে সুখী তাই। গাঁৱত থাকোঁতে তাইৰ ৰোগাক্ৰান্ত বাপেকৰ এডৰা মাটি নাছিল খেতিৰ বাবে। গাঁৱত থাকোঁতে তাইৰ ৰোগাক্ৰান্ত বাপেকৰ এডৰা মাটি নাছিল খেতিৰ বাবে। শীতত নাছিল তাইৰ গৰম আলোৱান, ভোগালীত নাছিল খাবলৈ ভাত, পিন্ধিবলৈ নাছিল নফটা পোছাক। ৰ'দ বা বৰষুণত নাছিল তাইৰ এটি ছাতি। তাই গাঁৱৰ জুপুৰিত লুকাই আছিল প্ৰতিটো উৎসৱ, প্ৰতিদিন, প্ৰতি ৰাতি। তাই গাঁও এৰি গুচি গৈছে, তাই গাঁও এৰি গুচি গৈছে, বিক্ৰী কৰি দিছে তাইৰ সকলো অভাৱ। হাৰিয়ানাত তাই সুখী হৈ আছে, হাৰিয়ানাত তাই সুখী হৈ আছে, হাৰিয়ানাত তাই সুখী হৈ আছে। কাৰাগাৰ, কাৰাগাৰ। কেতিয়াবা বন্দী হ'বলৈ কোনো কাৰাগাৰ নালাগে। আত্মদগ্ধ ভুলৰ দংশনেৰে জীৱন হৈ উঠে কাৰাগাৰ। কেতিয়াবা বন্দী হ'বলৈ কোনো কাৰাগাৰ নালাগে। আত্মদগ্ধ ভুলৰ দংশনেৰে জীৱন হৈ উঠে কাৰাগাৰ। কেতিয়াবা ছটফটাই থাকিবলৈ উজাগৰ ৰাতি নেলাগে বন্ধ কাৰাগাৰ। কাৰাগাৰ হৈ উঠে হৃদয় আত্মপ্ৰবঞ্চনাৰে, কাৰাগাৰ হৈ উঠে হৃদয় আত্মপ্ৰবঞ্চনাৰে।
আনে অকৃত্ৰিম উপজাচি দিয়া ভালপোৱাবোৰ অহংকাৰেৰে নাকচ কৰি, আনে অকৃত্ৰিম উপজাচি দিয়া ভালপোৱাবোৰ অহংকাৰেৰে নাকচ কৰি ভালপোৱাক ধৰি লোৱা হয় কাৰাগাৰৰ উপহাৰ। ভালপোৱাক ধৰি লোৱা হয় কাৰাগাৰৰ উপহাৰ। আনে প্ৰেমেৰে উপচাই দিয়া গোলাপ হৈ উঠে কাঁইট, আনে প্ৰেমেৰে উপচাই দিয়া গোলাপ হৈ উঠে কাঁইট। আন একো নহয় কাৰাগাৰ, আন একোই নহয় কাৰাগাৰ, নিজৰ পাপৰ নুখোলা দুৱাৰ, নিজৰ পাপৰ নুখোলা দুৱাৰ। এদিন কম ক'বলগীয়া আছে নক্ষত্ৰ আৰু বোকাৰ সম্পৰ্ক। এখন চিঠিত নিলিখা আখৰবোৰ কিয় উশাহত উৰি ফুৰে, কিয় উভতি আহে তোমাৰ পৰা মোলৈ সকলো মধুময় অনুভূতি। এদিন কম মই কেনেদৰে জীয়াই আছিলো তোমাৰ উশাহত, তোমাৰ খোজেৰে পৰিভ্ৰমণ কৰিছিলো ভালপোৱাৰ জাগতিক পৰিমণ্ডল। তোমাৰ চকুৰে দেখিছিলো নয়নাভিৰাম নৈসৰ্গিক অবিনশ্বৰ দৃশ্য। এদিন কম ক'বলগীয়া আছে তোমাৰ ভিতৰত মৃত্যুবৰণ কৰা সেই শোকময় গাথা। এদিন কম ক'বলগীয়া আছে তোমাৰ ভিতৰত মৃত্যুবৰণ কৰা সেই শোকময় গাথা। তোমাৰ অনাদৰত জি উঠাৰ শেষ নিশ্বাস তোমাৰ ভিতৰত এদিন কম, এদিন কম। নামকৰণ। পোহৰবোৰক ৰাতিয়ে কাঢ়ি লৈ গ'ল আৰু ধাৰ কৰি নাম দিলে জোনাক। পোহৰবোৰক ৰাতিয়ে কাঢ়ি লৈ গ'ল আৰু ধাৰ কৰি নাম দিলে জোনাক। হৃদয় মোৰ কাঢ়ি নিলা আৰু নাম দিলা ভালপোৱা। খোজবোৰ কাঢ়ি নিলে মাটিয়ে নাম দিয়া হ'ল বাট। প্ৰিয় নাৰী মোৰ মৃত্যুক কাঢ়ি নি নাম দিয়া জীৱন, মোৰ মৃত্যুক কাঢ়ি নি নাম দিয়া জীৱন। তোমাৰ ভিতৰত তোমাৰ ইমান নিদ্ৰা যে তোমাৰ নিদ্ৰাৰ ভিতৰত মই জিৰণি ল'ম। তোমাৰ ইমান নিদ্ৰা যে তোমাৰ নিদ্ৰাৰ ভিতৰত মই জিৰণি ল'ম। তোমাৰ ইমান দুখ, তোমাৰ দুখৰ ভিতৰত মোৰ দুখ বিয়োগ কৰি মই সুখী হ'ম। তোমাৰ অথৰ্ব ভাগৰ হা হুমুনিয়াহৰ ভিতৰত মই তেজাল পৰিভ্ৰমী হৈ সন্ধান কৰিম তোমাৰ প্ৰেমৰ গোলাপ। তোমাৰ মৃত্যুৰ ভিতৰত মই হৈ উঠিম জীৱন্ত, তোমাৰ মৃত্যুৰ ভিতৰত মই হৈ উঠিম জীৱন্ত। অলপ আগতে আমি নীৰৱে কথা পাতিছিলো, হাহাকাৰ কৰি উঠিছিল সোণালী এটি সৰাপাতে। অলপ আগতে আমি টোপনি গৈছিলো আৰু সপোনত নাও বাই সাগৰ এখন বিচাৰি পাইছিলো বুকুৰ মাজত। অলপ আগতে আমি অভিমান কৰিছিলো, নমতা নমতিকৈ আছিলো বহু পৰ, অথচ আমি যেন বহু কথাই পাতিছিলো। অলপ আগতে মেঘক আমি খুজিছিলো ৰ'দ আৰু ডাৱৰে আমাক উপহাৰ দিছিল বৰষুণ। অলপ আগতে আমি বিচাৰিছিলো বাট এটা আৰু পৰুৱাই পাই হেৰুৱাইছিলো খোজৰ আঁত। অলপ আগতে জীৱনক খেপিয়াই বিচাৰি বিচাৰি আমি পাইছিলো মৰিশালীৰ ছাইৰ মাজত সোণৰ কাণফুলি এপাত। অলপ আগতে জীৱনক খেপিয়াই বিচাৰি বিচাৰি আমি পাইছিলো মৰিশালীৰ ছাইৰ মাজত সোণৰ কাণফুলি এপাত। প্ৰাচীন ৰূপকথাৰ দৰে তোমাক পঢ়িলো, প্ৰাচীন ৰূপকথাৰ দৰে তোমাক পঢ়িলো, তুমি নীৰৱতাৰ অনন্ত কাব্য। মোৰ দৰে তোমাৰ কোনো অস্থিৰতা নাই মৃত্যুক লৈ, তুমি তোমাৰ জীৱনক লৈ অলৰচৰ ৰাতিৰ পাহাৰৰ দৰে। মোৰ প্ৰেমৰ প্ৰাৰ্থনা তোমাৰ শিলত উফৰি পৰে, তুমি সেই উই হাফলো মহাকাব্যৰ ৰূপান্তৰিত মাটি, তুমি সেই উই হাফলো মহাকাব্যৰ ৰূপান্তৰিত মাটি। তোমাৰ ভিতৰত মই বাস কৰিছিলো আৰু পোহৰ হৈ জনমিছিলো, ইমান পোহৰ যে তোমাক মই নেদেখিলো। নিৰ্জনতাৰ ছায়াঘন তোমাৰ মৌনতাত, তোমাৰ উপেক্ষাত মই পাহাৰৰ উভতি অহা মাত। প্ৰেমৰ কবিতাৰে গুচাব পৰা হলে ভালপোৱাৰ ভোগ পাৰি জানো? দুখৰ কবিতাৰে মচিব পৰা হলে নিভৃতৰ শোক পাৰি জানো? প্ৰতিবাদৰ কবিতাৰে ৰুদ্ধ কৰিব পৰা হলে শোষণৰ পথ পাৰি জানো? আহা বিনিময় কৰো বিশ্বাস,
হলাই লও চকুলো ভিজা পোশাক বুকুর জুই জোরত জ্বলাই বুকুর জুই জোরত জ্বলাই হতিকার আন্ধার পুরি পেলাও হতিকার আন্ধার পুরি পেলাও মোর লৰা কি হবি তই মোর ছোৱালী মোর লৰা কি হবি তই মোর ছোৱালী মোর ঔৰখৰ লৰা মোর ঔৰখৰ ছোৱালী কি হবি তই কি ডাক্তৰ হৈ পাৰিবি জানো চিকিৎসা কৰিবলৈ পয়া লগা ভাৰতবৰ্ষৰ পাৰিবি জানো কাটি কুটি ঠিক কৰিবলৈ হিন্দুত্বৰ উগ্ৰ বেমাৰে ইছলামৰ শান্তি নামধাৰী অশান্তিৰ বাঢ়ি অহা টিউমাৰে হবি নেকি IIT ফেৰত ইঞ্জিনিয়াৰে নিৰ্মাণ কৰিবলৈ স্বদেশৰ নিখুঁত মানচিত্ৰ নে হবি চকীদাৰে জগাই তুলিবলৈ আন্ধাৰত প্ৰৱেশ ঘাতকৰ জাননী দিবলৈ বাৰ বাৰ কি হবি মোৰ ল'ৰা কি হবি মোৰ ছোৱালী শিক্ষক বিলাবলৈ পুৰাতন অধপাতে যোৱা জ্ঞান উচ্চ হাৰত দৰমহাত বাতানুকল কটাবলৈ জীৱন কি হবি মোৰ ল'ৰা কি হবি মোৰ ছোৱালী নেতাৰ দৰে অভিনেতা শৰীৰ চৰ্চাৰ সুদৰ্শন আবেদন নিবেদন মডেল হবি মডেল মুগ্ধ কৰিবলৈ নেতাক শৰীৰে খেল আমোলা হবি আমোলা আমোলা হবি আমোলা দুখীয়াৰ দুখ লুটি বোম ভোলা দুখীয়াৰ দুখ লুটি বোম ভোলা মৃতকক খুৱাবলৈ জ্বলা কলা মোৰ ল'ৰা মোৰ ছোৱালী চুতাৰ হ য'ত নাই দাম দৰে পদক নেলাগে অলিম্পিকৰে সন্মুখত দেখিলে তোক ৰাইফেলৰ সতে বুকু কপক দেশ খোৱা নেতাৰে বুকু কপক দেশ খোৱা নেতাৰে বুকু কপক দেশ খোৱা নেতাৰে মোক লৈ যোৱা না আকাশলৈ তোমাৰ মোৰ উৰিবলৈ মন ধৰি আনি পোহনীয়া কৰিবলৈ মন তোমাৰ ধবল মেঘ মোক লৈ যোৱা না নদীলৈ তোমাৰ মোৰ উটি যাবলৈ মন সাগৰৰ গৰ্জনত শংখৰ গান শুনিবলৈ মন ঢৌৰে সজাবলৈ মন হৃদয় মোক লৈ যোৱা না তোমাৰ বতাহলৈ গছৰ পাতে পাতে বসন্ত হৈ তোমাক সেউজীয়া কৰাৰ মন শীতলাবলৈ ক্ৰমশ উষ্ণ এই দিঠক মোক লৈ যোৱা না সৰিয়হ দৰাৰ মাজলৈ মোক লৈ যোৱা না সৰিয়হ দৰাৰ মাজলৈ তোমাৰ হালধীয়া আলোৱান হৈ তোমাক সাৱটি ল'বলৈ পাৰিবা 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 তোমাৰ ঘৰৰ ভিতৰত সাজি দিবলৈ মোৰ ঘৰ পাৰিবা তোমাৰ ঘৰৰ ভিতৰত সাজি দিবলৈ মোৰ ঘৰ যদি অপেক্ষা কৰা শীতে বসন্তলৈ অপেক্ষা কৰাৰ দৰে মোলৈ অপেক্ষা কৰিবা যদি অপেক্ষা কৰা শীতে বসন্তলৈ অপেক্ষা কৰাৰ দৰে মোলৈ অপেক্ষা কৰিবা যদি অপেক্ষা কৰা মাটিয়ে মেঘলৈ বৰষুণ বিচাৰি অপেক্ষা কৰাৰ দৰে যদি অপেক্ষা কৰা অপৰাহ্নৰ আকাশে তৰা ভৰা ৰাতিলৈ অপেক্ষা কৰাৰ দৰে যদি অপেক্ষা কৰা সৰাপাতবোৰে পুনঃ সেউজীয়া হৈ উঠাৰ সপোন দেখাৰ দৰে ঘাটে নিসংগতা মচি এখনি নাওলৈ অপেক্ষা কৰাৰ দৰে তোমাৰ চুলিতাৰিয়ে অপেক্ষা কৰাৰ দৰে বতাহৰ বাবে স্তব্ধতাই গান এটাৰ বাবে অপেক্ষা কৰাৰ দৰে প্ৰতি পুৱাৰে ফুলদানিয়ে নতুন ফুলৰ বাবে অপেক্ষা কৰাৰ দৰে যদি অপেক্ষা কৰা মোলৈ অপেক্ষা কৰিবা তোমাৰ উপেক্ষা নেওচি মই এদিন নহয় এদিন আহিম তোমাৰ চকু পানী ধাৰাসাৰ বৰষুণৰ তলতো দেখিলো তোমাৰ চকু পানী ধাৰাসাৰ বৰষুণৰ তলতো দেখিলো তোমাৰ চকু পানী ছাতি মই বেয়া পাওঁ ছাতি আকাশ ঢাকে ডাৱৰ ঢাকে বেলি ঢাকে হুৰ হুৰ বৰষুণ ছাতিৰ অহংকাৰ সি যেন নিজেই ফুলাম আকাশ কিমানে গোপনে কান্দে আৰু ছাতিৰ তলত হাঁহি হাঁহি গুচি যায় চকু পানীৰে কিমানৰ গাৰুটিতে অথচ সকলোৱে ভাবে গাৰুত তেওঁ সুখেৰে শুইছে কান্দি থকা চকুজুৰিৰ বাবে এখন ৰুমাল নাই দুখনি হাত নাই মচিবলৈ দুগাল এখনি বুকু নাই মুখ কুজি নীৰৱে নিগৰাবলৈ চকু পানী হাঁহি হাঁহি মানুহে উপভোগ কৰে চকু পানী মানুহে হাঁহি হাঁহি উপভোগ কৰে আৰু অস্ফুট স্বৰে কয় নাকান্দিবা সকলোৱে চাই আছে নাকান্দিবা সকলোৱে চাই আছে তোমাৰ চকু নিগৰা লোটক শোকৰ লোটক তোমাৰ চকু নিগৰা লোটক শোকৰ লোটক আনৰ চকুৰ আগত নিমখ মাত্ৰ নিমখ আনৰ সন্মুখত আনৰ চকুৰ আগত নিমখ মাত্ৰ নিমখ তোমাৰ চকু নিগৰা লোটক শোকৰ লোটক আনৰ চকুৰ আগত নিমখ মাত্ৰ নিমখ
ধন্যবাদ, আজিলৈকে সামৰিছোঁ। আশা কৰিছোঁ কবিতাকেইটা শুনি আপোনালোকে ভাল পাব। আৰু মোৰ কণ্ঠটো অকণমান আজি বহি আছে, ভূটানলৈ গৈ পেলাই বৰ নদীত খুব সাঁতুৰিলোঁ, তাৰপিছত অকণমান কফটো জমা হৈছে। যিয়ে নহওক, আশা কৰিছোঁ সকলোৱে কুশলে থাকিব, সকলোৰে দিনবোৰ ভাল হওক, ইয়াকে কামনা কৰি আজিলৈকে সামৰিছোঁ। ধন্যবাদ।